Assalamualaikum, नमस्कार मैं शाहिद अपनी साइसे दा यूनिक असमिया गुवाहाटी विश्वविद्यालय बीएड एडमिशनर বাবে যিসকল ছাত্র ছাত্রী ৰৈ আছে তেওঁলোকে নিশ্চয় গম পাইছে যে তেওঁলোকৰ বাবে এতিয়া প্ৰভিজনাল মেৰিট লিষ্টটো ওলাইছে আৰু পৰৱৰ্তী সময়ত গুৱাহাটী বিশ্ববিদ্যালয় বিএড এডমিশনৰ বাবে এখন ফাইনাল মেৰিট লিষ্ট ওলাব বুলি কৈ থকা হৈছে গতিকে মই আজিৰ এই ভিডিঅ'ত আপোনালোকৰ হৈতে মই আলোচনা কৰিম যে এই ফাইনাল মেৰিট লিষ্টটো কেতিয়া ওলাব এই ফাইনাল মেৰিট লিষ্টটো কিয় ওলাব লগা হৈ আছে বা মোক বহুতে হুদি আছিল যে ফাইনাল মেৰিট লিষ্ট যেতিয়া ওলাব তেতিয়া এই মেৰিট লিষ্টত আমি যেটো নম্বৰ এতিয়া পাইছো বা এই এন্ট্ৰেন্স এক্সামৰ যেটো স্কোৰ কৰিছো সেই স্কোৰটো চেঞ্জ হ'ব নেকি লগতে কাট অফ মাৰ্কস যেটো ধৰি দিয়া হৈছে সেই কাট অফ মার্কসও হলনি হ'ব নেকি এই বিষয়ে মই বহুতে হুদি আছিল সো মই ভাবিলো এটা ভিডিও কৰা আপোনালোকৰ লগত আলোচনা কৰিম গতিকে এই ভিডিওটো মই বনাবলৈ লৈছো আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে মোৰ চেনেলটো অবশ্যই সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব আৰু যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিছে হিহঁতক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আৰু ভিডিওটো চোৱাৰ লগে লগে যদি আপোনালোকে ভিডিওটো ভাল পায় তেতিয়াহলে নিশ্চিতভাৱে লাইক কৰিব কাৰণ আপোনালোকৰ এটা লাইকে আমাক উৎসাহ প্ৰেৰণা জগায় যাতে পৰৱৰ্তী সময়ত আৰু ভাল কন্টেন্ট লৈ মই ভিডিও বনাব পাৰোঁ গতিকে আপোনালোকে লাইক কৰাৰ লগতে কমেন্ট কৰি জনাব কিবা জানিব লগিয়া থাকিলে হদিব নাইবা কিবা কমেন্ট কৰি আমাক উৎসাহ জগালে মই নথৈ আনন্দিত হ'ম এতিয়া হক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিওটো আমি আৰম্ভ কৰো আপোনালোকে নিশ্চিতভাৱে আপোনালোকৰ ফাৰ্ষ্টত এটা প্ৰভিজনাল মেৰিট লিষ্ট পাইছিলে হেতু আকৌ চেঞ্জ কৰি 27 ডিসেম্বৰ তাৰিখে আৰু এখন মেৰিট লিষ্ট দিছে বুলি নিশ্চয় আপোনালোকে গম পাইছে আৰু যেটো নতুনকৈ মেৰিট লিষ্ট ওলাব যেটো ফাইনাল মেৰিট লিষ্ট বুলি কৈ থকা হৈছে সেই ফাইনাল মেৰিট লিষ্টত আপোনালোকৰ নম্বৰ চেঞ্জ হোৱাৰ কথাটো মই আগতে আলোচনা কৰিম যেটো সেকেন্ড প্ৰভিজনাল মেৰিট লিষ্টত আপোনালোকৰ মাৰ্কস বিলাক কাৰেকশন কৰি দিয়া হৈছে গতিকে এতিয়া আৰু আপোনালোকৰ মাৰ্কস চেঞ্জ হোৱাৰ কোনো কাৰণ মই দেখা নাই বা মই যিখিনি গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো টাছত আছে তাৰ পৰা এখিনি কোৱা নাই যে মার্কস খিনি চেঞ্জ হ'ব গতিকে আপুনি যিখিনি মার্কস পাইছে হেখিনি মার্কস ঠিকই থাকিব জাস্ট এই মেৰিট লিষ্টটো উলোৱাৰ মেইন কাৰণটো হ'ল যে বহুতৰে নাম ভুল হৈ আছে নামৰ ঠাইত কিবা ক্যাটাগৰী আহিছে আগতে দেখা পাইছিল নিশ্চয় যে ডিব্ৰুগড় ইউনিভাৰ্চিটি বুলি লিখা হৈছিল আসাম Secondary Education Board of Education Assam বুলি লিখা আছিলে বা কোনোবাৰ ক্যাটাগৰী বিলাক বেলেগ বেলেগ হৈ আছে কোনোবা এসসি ক্যাটাগৰী এসটি আহিছে জেনাৰেলৰ ইডব্লিউএস ইডব্লিউএসৰ জেনাৰেল আহিছে এনেকে বহুত অসুবিধা আছিল সেই অসুবিধা বিলাক দূৰ কৰাৰ কাৰণে গুৱাহাটী বিশ্ববিদ্যালয় অফিচিয়ালি এখন ফাইনাল মেৰিট লিষ্ট প্ৰকাশ কৰিব আৰু এতিয়া মই আলোচনা কৰিছো যে এই মেৰিট লিষ্টটো প্ৰকাশ কেতিয়া কৰিব সব মেৰিট লিষ্টত যিখিনি কাৰেকচনৰ কাম আছিল সেই কাৰেকচনৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক এপ্লাই কৰিবলৈ এটা ডেট বান্ধি দিয়া হৈছিল আৰু সেই ডেটটো আছিল 31st ডিসেম্বৰ অৰ্থাৎ জুৱাকালি দিনটো লৈকে ছাত্ৰ ছাত্ৰী যদি কোনো নাম চেঞ্জ কৰিব লাগা আছে কিবা ভুল হুদৰণি কৰিব লাগা আছে কাৰেকচন কৰিব লাগা আছে হেখিনি এপ্লাই কৰাৰ ডেটটো দিছে 31st ডিসেম্বৰ যেটো 31st ডিসেম্বৰ জুৱাকালি গুছি গ'ল আজি 1 তাৰিখ আৰু 1 তাৰিখ আজি কোনো অফিসও বন্ধ নাই গতিকে আজি হয়তো আপোনালোকৰ সেই ফাইনাল মেৰিট লিষ্টটো ওলাব পাৰে আবেলি 4 বজাৰ পিছত বা ৰাতি ওলাব পাৰে ৰাতি 12 বজাৰ পিছত নাইবা অহাকালি যেটো সানডে অহাকালি হয়তো নোলাব আৰু আজি নোলালে 3 তাৰিখে ওলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে তাৰ পিছতে এই মেৰিট লিষ্ট হিচাপে আপোনালোকে কলেজ বিলাকত এডমিশন লব পাৰিব আৰু আপোনালোকৰ মাৰ্কস যেটো চেঞ্জ হোৱাৰ কথা হে আপোনালোকে ভয় খাব নালাগে মাৰ্কস নিশ্চয় চেঞ্জ নহয় কাৰণ মাৰ্কসৰ যিখিনি ভুল হুদৰণি কৰিব লগা আছিল ইতিমধ্যে হুদৰণি কৰি দিছে সো এখিনি আপোনালোকৰ লগত আলোচনা কৰিলো গতিকে মই পৰৱৰ্তী সময়ত মই আপোনালোকৰ লগত আলোচনা কৰিম যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত এইবাৰ বিএড এডমিশন কোন ছাত্ৰ ছাত্ৰীসকলে ল'ব পাৰিব কোনে ল'ব নৰইব আৰু ল'বলৈ হলে আপোনালোকে কি কৰিব লাগিব এই গোটেইখিনি হবিস্তাৰে মই আৰু এটা ভিডিওত আলোচনা কৰিম গতিকে আজিৰ ভিডিওটো ইমানতে শেষ কৰিছো ভিডিওটো হেকলৈ চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ যদি ভিডিওটো ভাল পাইছে নিশ্চয় ভিডিওটো লাইক কৰি আপোনাৰ বন্ধু-বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব লগতে কিবা জানিব লগিয়া বা সুধিব লগিয়া থাকিলে কমেন্ট বক্সটো আপোনাৰ কাৰণে নিশ্চয় খোলা আছে আপুনি যিকোনো কথা জানিবৰ কাৰণে কমেন্ট কৰিব পাৰে আৰু যদি ভিডিওটো ভাল পায় নিশ্চিতভাৱে লাইক কৰিব কাৰণ আপোনালোকৰ লাইকেই আমাক উৎসাহ জগায় এনেকুৱা ভাল কন্টেন্ট লৈ ভিডিও বনাবলৈ গতিকে আজিৰ বাবে ইমানতে এৰিছো ভিডিওটো হেকলৈ চোৱাৰ বাবে আকৌ এবাৰ আপোনাক বহুত ধন্যবাদ জয় অসম जय हिंद।